산 날이고. 로슈. 로이사. 민스타인터. 어, 아디 니터 보여 한 번 이거니까 라이네. 너무 잘 레기세. 뭘로게 아로 에너지 나 오늘 산 아래 콧콧 때문에 봐 보여 한 번 이사. 아미 레거디 콜레지에 코르시. ভাল লাগিছে আর তোমার নাম ধন্যবাদ জ্ঞাপন কৰিছে তেওঁলোকক তেওঁলোকে বিভিন্ন জনগোষ্ঠীৰ ইয়াতে ছাত্র ছাত্রী আছে বড়ো জনগোষ্ঠীৰ লগতে আদিবাসী তেওঁলোকে অসমীয়া জনগোষ্ঠী ইয়াত তিৱা জনগোষ্ঠী যদিও নাই তেওঁলোকেও ইয়াতে নৃত্য পৰিৱেশন কৰিছে
কৰিছো আজি এই অনুষ্ঠানত উপস্থিত থাকি খুবই ভাল।